Namaskar, Batrolis. Swagatam studio at Moipapuri. Punar Guwahati Arokhi Jimmale Mahaprabanshak Sapnanil Das. Karagaror pray nijor jimmat loi Arokhi. Trading kelengkari Mumbai link pua goise. Itimadhye trading kelengkari khondorpot bohukini toitho pua goise. Aru sei onupate dekhibole pua goise je Sapnanilor bishekhoi kua hoise je Sapnanile Mumbai link pua goise. Gotike Mumbai arokhi khetrot somprotit khuda posa korar sambhabona ase. Punor todontokari arokhi bikhoye jarar sammukhin hobo trading ere kuti kuti toka atmohat kora Sapnanil Das. Higher secondary pass. স্বপ্ননীলে কটু আনকি ট্রেডিংৰ শিক্ষাও লুৱা নাছিলে ট্রেডিংৰ শিক্ষা নুলুৱা কৈ প্ৰথমে আৰম্ভ কৰিছিলে 15000 টকাত আৰু তাৰ পিছতে এনে ধৰণে তেওঁ আগবাঢ়ি গৈ কেনে কৈ কুটিপতি হল তাৰ ওপৰতে এটা চৰ্চা চলি আছে আৰু সেইবাবে তেওঁ অতি হুনকালে তেওঁ পুনৰ এবাৰ ন্যায়িক জিম্মালে অনা হৈছে আৰু ইয়াৰ অন্তৰালত কথাটো হৈছে যে মুম্বাই লিংক পোৱা গৈছে স্বপ্ননীলৰ মহানগৰী পৰা অভিনেত্ৰী অপহৰণ কাণ্ডৰ নতুন পাক নিখা 2 বজাত মুকলি কৰি দিলে অপহৃত অভিনেত্ৰী জিয়া ডেকাক নিখা 2 বজাত বখিষ্ট থানাৰ সমীপত দুৰ্বিতয়ে মুকলি কৰি দিলে জিয়া ডেকাক ঘটনাৰ পিছতে বখিষ্ট থানাত উপস্থিত হোৱা অভিনেত্ৰী গৰাকীক নিখাই গোছালা আৰক্ষী চকীলে প্ৰেৰণ কৰা হয় উদ্ধাৰৰ পিছতে মালিগাঁওৰ গোছালা আৰক্ষী চকীত ৰখা হৈছে জিয়া ডেকাক উল্লেখযোগ্য যে অপহৰণৰ পিছত পৰিয়ালৰ লোকে গোছালা আৰক্ষী চকীত গোচৰ ৰুজু কৰিছিল প্ৰেমজনিত কাৰণতে অপহৰণ হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষী উল্লেখযোগ্য যে সোমবাৰে স্বামীৰ সন্মুখৰ পৰা এখন বগা ৰঙৰ সুইফট বাহনেৰে অপহৰণ কৰিছিল অভিনেত্রী জিয়া ডেকা আৰু তাৰ পিছতে স্বামীয়ে গোছালাত অভিযোগ দিছিলে আৰু আজি বিয়লি ভাগত অৰ্থাৎ আৰু কিছু সময় পিছতে পৰিয়ালৰ লোকে এক সংবাদ মেল আয়োজন কৰাৰ কথা ইতিমধ্যে সাংবাদিকক জানিবলৈ দিছে আৰু গোছালা আৰক্ষী সকিলাটোক ৰাতিয়ে লৈ আহা হয় কাৰণ 2টা বজাত যেতিয়া তেওঁ উপস্থিত হৈছিল আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে কালি নিখাৰ ভাগত তেওঁক ৰেডিশন ব্লু সন্মুখৰ পৰাই এখন বাহনৰে সুইফট ডিজায়াৰ বাহনৰে তেওঁক লৈ যোৱা হৈছিল আৰু সেই দৃশ্য দেখা পাইছিলে তেওঁৰ স্বামী অর্থাৎ দেউৰেকে দেখা পাইছিলে আমি এই মুহূৰ্তত উৎপলৰ সৈতে সংযুক্ত হম উৎপল তেওঁলোকে জনাইছিল সাংবাদিকক যে তেওঁলোকে 4:30 বজাৰ ভিতৰত কিছু কথা তেওঁলোকে জনাব হয় এই কিছু সময় বিষয়ে তেখেতসকলৰ প্ৰথম পৰ্যায়ত যদিও গোছালা আৰক্ষী চকীৰ সন্মুখত তেখেতসকলে মন্তব্য দিয়াৰ কথা আছিলে এতিয়া তেখেতসকলৰ বাসগৃহলৈকে আমন্ত্ৰণ কৰিছে আৰু এই মুহূৰ্তত আমাৰ মালিগাঁৱৰ সতীৰ্থগৰাকী সেই স্থানলৈকে গৈছে আৰু আমি উল্লেখ কৰিব বিচাৰিছো যে এই গোটেই ঘটনা হয়তো তেখেতসকলে যিমানখিনি আমি খবৰ লাভ কৰিছো হয়তো অনুমান কৰি তেখেতসকলে ক'ব যে এটা বুজাবুজি হৈছে বা মিছাতে হয়তো এনেধৰণৰ ঘটনা হোৱা বুলি হয়তো ক'ব পাৰে বুলি আশংকা কৰা হৈছে যিহেতু তেখেতসকলে এই গোটেই ঘটনাটো এতিয়া থানাৰ পৰা উঠাই লৈছে যিহেতু গোচৰটো যিহেতু স্বামীয়ে গোচৰ দিছিলে মিছিং বুলি আৰু যিহেতু পত্নীগৰাকীক পালে আৰু সেই গোচৰটো উঠাই লৈছে হয়তো এতিয়া কি কয় সংবাদমেল সম্বোধন কৰাৰ পিছতে গোটেইখিনি কথা ক'ব পৰা যাব হয়তো এনেকুৱা হ'ব পাৰে তেওঁলোকে সেয়া এটা তেওঁলোকৰ যি যিহেতু তেওঁ অভিনেত্ৰী গতিকে তেওঁ শ্বুটিঙৰো এটা তেনেকুৱা ধৰণৰ কথা থাকিব পাৰে তেনেকুৱাকে কিবা কথা কোৱাৰো সম্ভাৱনা থাকিব সেনেকুৱা ধৰণৰ এতিয়া গোটেই ঘটনাটো হৈছে যদিও ফ্ৰেণ্ডৰ লগত হয়তো যোৱা বুলি ক'ব বা কোনো ধৰণৰ কাম কাজ থকা বুলি তেনেকুৱা ধৰণেৰে হ'ব বুলি এটা তেওঁলোকৰ মাজত সেই কথাই তেওঁলোকে জনাব বাৰু যিয়ে নহওক সেয়া তেওঁলোকে জনাব আৰু কিছু সময় পিছতে উৎপল ধন্যবাদ জনাইছো চৰকাৰী চাকৰিৰ ভুৱা নিযুক্তি পত্ৰ দি গ্ৰেপ্তাৰ এজন দিছপুৰ আৰক্ষীৰ জালত ডিব্ৰুগড়ৰ প্ৰবঞ্চক লোহিত দাস ক্ৰীড়া সঞ্চালকালয়ৰ কাৰ্যালয়ত চাকৰি দিছিল লোহিতে 30 লাখ টকাৰ বিনিময়ত 5 জনক চাকৰি দিছিল লোহিতে ধৃত লোহিত ক্ৰীড়া সঞ্চালকালয় কাৰ্যালয়ত শাৰীৰিক নিৰ্দেশক ইতিমধ্যে চাকৰিৰ পৰা নিলম্বন কৰা হৈছে লোহিত দাসক ডিব্ৰুগড়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দিছপুৰ আৰক্ষীয়ে ডিব্ৰুগড়ৰ পৰা গ্ৰেপ্তাৰ কৰিছে লোহিত দাসক কেইবাজনৰ পৰা ধন লৈছিলে ভুৱা নিযুক্তি পত্ৰ দি গ্ৰেপ্তাৰ হৈছে চৰকাৰী চাকৰিৰ ভুৱা নিযুক্তি পত্ৰ দিছিলে দিছপুৰ আৰক্ষীৰ জালত পৰিছে ডিব্ৰুগড়ৰ প্ৰবঞ্চক লোহিত দাস কাৰ্বি আংলঙৰ বোকাজানত গঢ় লৈ উঠা একাধিক চিণ্ডিকেটৰ বিৰুদ্ধে স্মাৰক পত্ৰ অতিৰিক্ত জিলা আয়ুক্তৰ কাৰ্বি আংলঙৰ বোকাজানৰ মৎস্য ব্যৱসায়ীসকলে মঙলবাৰে অতিৰিক্ত জিলা আয়ুক্তক চিণ্ডিকেটৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনাই স্মাৰক পত্ৰ প্ৰদান কৰে অভিযোগ অনুসৰি কাৰ্বি আংলং স্বায়ত্ব পৰিষদে মেচাৰ্ছ বজাৰু এণ্টাৰপ্ৰাইজৰ নামত এখন আপত্তিবিহীন প্ৰমাণ পত্ৰ প্ৰদান কৰাক লৈ ক্ষুণ্ণ হৈ পৰে মৎস্য ব্যৱসায়ীসকল কাৰ্বি আংলং স্বায়ত্ব শাসিত পৰিষদৰ লঘু উদ্যোগৰ অধ্যক্ষ অনুপম তকবীৰ নামত প্ৰমাণ পত্ৰখন অনুমোদিত কৰা হৈছে কিন্তু ইয়াৰ পাছতে আজি পুৱাৰ ভাগত বোকাজানৰ মাছ বজাৰত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় নবীন বড়ো আৰু সুৰজিৎ দেৱ নামৰ দুই যুৱকে মাছৰ পাইকাৰী ব্যৱসায়ীসকলৰ পৰা প্ৰতি কেজি মাছত অতিৰিক্ত 10 টকা কৰ দাবী কৰি ৰচিদ প্ৰদান কৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়
লগতে মৎস্য ব্যৱসায়ী সকলক ভৱিষ্যতে বাহিৰৰ পৰা মাছ অনাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰি তেওঁলোকৰ পৰা মাছ ক্ৰয় কৰিবলৈ দাবী জনায়। অন্যথা প্ৰতিজন ব্যৱসায়ীয়ে 5000 টকা জৰিমনা ভৰিব লাগিব বুলি ভাবুকি প্ৰদান কৰে। এনেদৰে গুণ্ডা টেক্স সংগ্ৰহ কৰাক লৈ মাছ ব্যৱসায়ীসকল ক্ষুব্ধ হৈ অতিৰিক্ত আয়ুক্তক স্মাৰকপত্ৰ প্ৰদান কৰে। উল্লেখযোগ্য যে গুণ্ডা টেক্সৰ বাবে বোকাজনত মাছৰ লগতে ব্ৰয়লাৰৰ দাম অত্যাধিক হাৰত বৃদ্ধি পাইছে। উল্লেখযোগ্য যে মাছ ব্যৱসায়ৰ বাবে অনুজ্ঞাপত্ৰ লাভ কৰাৰ পাছতে এটা চক্ৰই ধন দাবী আৰম্ভ কৰাৰ অভিযোগ উত্থাপন কৰিছে মাছ ব্যৱসায়ীসকলে। আপোনাৰ হল কালি সন্ধিয়া মিটিং আছিলে বোকাজানত, আমাক মাতা হৈছিলে, আমি কিটা গলোঁ। তাৰপিছত সিহঁতি কৈছে যে মাছটো আমাৰ পৰাহে ল'ব লাগিব আৰু মাছটো লোৱাৰ পিছত যি সিহঁতৰ ৰেট হ'ব সেইটো ৰেটতকৈ 10% এক্সট্ৰা দিব লাগিব। তো আমিকেইটাতো ক'লোঁ 10% আমি কেনেকৈ এক্সট্ৰা দিম। তেহেঁতি কৈছে কাউঞ্চিলৰ অৰ্ডাৰ আছে, তেহেঁতি কাউঞ্চিলৰ কাগজ আমাক দেখাইছে, তাত 10% চতে একো উল্লেখ নাই। সিহঁতি মানে আৰু কৈছে যে ইয়াৰ পৰাই ল'ব লাগিব নহ'লে মাছ আমি পেলাই দিম বুলি। সুৰদীপ দেৱ আৰু এইটো নবীন বৰো বুলি মানুহ আছিলে। নহয় আমিতো মাছৰ কাম আমাৰ পৰা মাছৰে উঠাইছে, লেকিন সিহঁতি কোৱা মতে ব্ৰইলাৰ আৰু সেই আণ্ডাটো সেইবিলাক হ'ব। আমি গোটেই যিমান মাছ বেপাৰীকেইটা আছো আমিতো দিব নোৱাৰোঁ 10%। আমি দিনটো কষ্ট কৰি অলপ পইচা ঘটে আমাৰ মানুহকেইটা, আমিকেইটা কেনেকৈ আমি 10% দিম? সেইটো 10% একো শ্লিপো নিদিয়ে। আজি যোনটো শ্লিপ দিছে আমাক মাছ লোৱাটো আপোনাবিলাকক আমি দেখাব পাৰোঁ, তাত 10% এক্সট্ৰাকৈ লিখা আছে 400 টকাকৈ, সেইটো টেক্স। এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে আৰু পুত্ৰ তথা কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খাৰ্গেৰ বিৰুদ্ধে প্ৰতিবাদ। দুই পিতা পুত্ৰৰ বিৰুদ্ধে জাগীৰোডত উত্তাল প্ৰতিবাদ বিজেপিৰ। মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত বিশাল প্ৰতিবাদী সমদল বিজেপিৰ নেতাকৰ্মী। প্ৰতিবাদত বিজেপি তথা স্থানীয় কেইবা শতাধিক লোকে অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে জাগীৰোডত নিৰ্মাণ হৈ থকা ছেমি কণ্ডাক্টৰ প্ৰকল্প অসমৰ পৰিৱৰ্তে কৰ্ণাটকত হ'ব লাগে বুলি মন্তব্য কৰিছিল প্ৰিয়াংক খাৰ্গে। অসমৰ যুৱক যুৱতীৰ দক্ষতা আৰু গৱেষণাৰ অভাৱ বুলিও উপ অসমীয়াক উপনিঙা কৰিছিল। প্ৰিয়াংক খাৰ্গেয়ে এই মন্তব্যৰ পিছতে সৰব বিজেপি কাৰ্যকৰ্তা। ইপিনে প্ৰিয়াংক খাৰ্গেৰ মন্তব্যক লৈ কোনো স্পষ্টীকৰণ দিয়া নাই প্ৰদেশ কংগ্ৰেছে। প্ৰদেশ কংগ্ৰেছৰ এনে ভূমিকাক ধিক্কাৰ গৰিহণাৰে আজি প্ৰতিবাদ সাব্যস্ত কৰে ৰাজ্য বিজেপি। ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি ৰহাৰ কাৰণে কংগ্ৰেছ জ্বলি পিকি উঠিছে, তেওঁলোকে শান্তিত থাকিব পৰা নাই। মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়া কংগ্ৰেছৰ সভাপতি, যিয়ে ভূপেন হাজৰিকাক অপমান কৰিছিল অসমৰ ৰাইজৰ হিয়াৰাম উঠো, সেই মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুত্ৰ প্ৰিয়ংক খৰ্গে ডাঙৰীয়াই প্ৰশ্ন কৰিছে টুইটাৰত তেখেতৰ ভেৰিফাইড একাউণ্টৰ পৰা যে অসমে কিয় ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি পাব, অসমত বোলে ইকোসিষ্টেম নাই, অসমৰ ল'ৰা ছোৱালীয়ে নাজানে, নুশুনে, নপঢ়ে। এয়া চৰম অপমান জাগীৰোডবাসীৰ কাৰণে নহয়, অসমৰ কাৰণে চৰম অপমান। মই অনুৰোধ কৰিছোঁ, মই আহ্বান জনাইছোঁ প্ৰিয়ংক খাৰ্গে ডাঙৰীয়াই ক্ষমা খোজক, নহ'লে ভূপেন বৰা ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়াই অসমবাসীক ক্ষমা খোজক। গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে জাগীৰোডত হেনো এই ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি হ'ব নালাগিছিল, বেলেগ ক'ৰবাত হ'ব লাগিছিল। গৌৰৱ গগৈ ডাঙৰীয়া, জাগীৰোডত হোৱাৰ কাৰণে আপুনি কিয় বেয়া পাইছে? খিলঞ্জীয়া মানুহে ইয়াৰ পৰা সুবিধা পাব সেইকাৰণে আপুনি বেয়া পাইছে। যদি বৰপেটা ঢল হয়, ধুবুৰী ঢল হয়, আপুনি বেয়া নাপালে হয়। গতিকে আপোনালোকৰ এই ষড়যন্ত্ৰক আমি প্ৰতিহত কৰিম। অসমৰ খিলঞ্জীয়া, অসমৰ ভাৰতীয় মানুহক আমি যিকোনো পৰ্যায়ত সহায় কৰোঁ। ওদালগুৰিত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে এগৰাকী মহিলাক নৃশংসভাৱে হত্যা কৰা হৈছে। ওদালগুৰিৰ উত্তৰ গৰুৱা ঝাৰৰ ছয়াবস্তি গাঁৱত সোমবাৰে নিশা এই নৃশংস ঘটনা সংঘটিত হৈছে। ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে ওৰাং নামৰ মহিলা এগৰাকী কোঠাৰেৰে কাটি নৃশংসভাৱে হত্যা কৰা হৈছে। হত্যাকাৰীয়ে পাছত পানেৰী থানাত আত্মসমৰ্পণ কৰে আৰু এই ঘটনাই ওদালগুৰিত চাঞ্চল্যৰ সৃষ্টি কৰিছে। এতিয়াও ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে এনেদৰে এগৰাকী মহিলাক হত্যা কৰাটো মানি ল'ব পৰা নাই স্থানীয় ৰাইজে। প্ৰশাসনক শীঘ্ৰেই ডাইনী অন্ধবিশ্বাসৰ বিৰুদ্ধে সচেতন মহলে সজাগতাৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে, কিয়নো এতিয়াও একাংশ অন্ধবিশ্বাসী লোকে ডাইনী অন্ধবিশ্বাসৰ গইনা লৈ এনে দুষ্কাৰ্য কৰি আহিছে। যেনে নুৰা খাৰিয়া, সুনীল খাৰিয়া, জেৰাম খাৰিয়া, জাকি খাৰিয়া, ইমান পৰিয়াল সিহঁতৰ 30 জনমান হ'ব, 30-40 জনমান হ'ব।
গোটাই মানুষ আমার কি পূজা পাঠ করু সে ভাঙি থাকে দিছে হিন্দু হয় এত পূজা করে ডাইনি থাকে জানে মানে হ্যাঁ ডাইনি সন্দেহতে মারিছে নেৰানেপেৰা বৰষুণৰ ফলত শিলচৰৰ বৰখলা বানৰ কবলত পৰিছে বৰখলাৰ বহু অঞ্চলত হোৱা বানত ডুব গৈছে পঞ্চাশৰো অধিক ঘৰবাৰী বিশেষকৈ বৰখলাৰ জাৰৈ তলাত গাঁৱত বানৰ প্ৰকোপ বৃদ্ধি পাইছে নিশাৰ ভাগত হঠাৎ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে বিস্তীৰ্ণ অঞ্চল ইফালে চিনজুৰি নদীত হোৱা অবৈধ বেদখলৰ বাবে বাঢ়নী পানীয়ে তাণ্ডৱৰ সৃষ্টি কৰাৰ অভিযোগ উত্থাপন কৰিছে এসকল লোকে আনহাতে অসমমালা আঁচনিৰ দ্বাৰা নিৰ্মাণ হৈ থকা পথৰ বিসংগতিপূৰ্ণ কামৰ বাবেও নলাসমূহ বন্ধ হৈ পৰিছে যাৰ বাবে পানী নিষ্কাশনৰ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে বৰষুণৰ বাবে বৰখলাৰ বহু অঞ্চলত পানী হুৰা হুৰে সোমাইছে ঘৰ দুৱাৰ খেতিপথাৰ সকলো বানত ডুব গৈছে মাতৃহত্যাৰ অভিযোগত অভিযুক্ত টানিয়াক জেললৈ প্ৰেৰণ মহানগরী হেংৰাবাড়ী বৰমতৰীয়া অট্টালিকাৰ ফ্লেটত ঘটিছিল গাৰ নোম হিয়রি উঠা এই ঘটনাটো তানিয়ে পতা গুটিৰে উপর্যুপৰি প্ৰহাৰ কৰাৰ ফলত মাতৃ মৃত্যু হৈছিল আৰক্ষী যাৰা তানিয়াই এবাৰো নকলে মাতৃক হত্যা কৰাৰ কাৰণ দুৰ্ভগীয়া পিতৃয়ে জেললৈ যোৱাৰ পূৰ্বে কন্যাক যোগান ধৰিলে খাদ্য দেউতাকে যোগান ধৰা কাপোৰ পিন্ধি তানিয়া জেললৈ গ'ল দীপাংকৰ আছে ফোনযোগে সংযুক্ত হয় দীপাংকৰ আপোনালোকেও চেষ্টা কৰিছিল বহুবাৰ সুধিবলৈ উত্তৰ একো নিদিলে তানিয়াই আৰু অৱশেষত তেওঁক জেললৈ প্ৰেৰণ কৰা হ'ল আৰক্ষীয়ে সোধা প্ৰশ্নটো তেওঁ কোনো ধৰণৰ কাৰণ দেখুৱাব নোৱাৰিলে বা কাৰণ নকলে অৱশ্যে চাব পাৰি যে বহু চিকিৎসকেও আনকি বাৰম্বাৰ চেষ্টা চলাইছিলে আৰক্ষীয়ে চিকিৎসকক এক প্ৰকাৰ বাধ্য কৰাবলৈ চেষ্টা চলোৱা হৈছিল তানিয়াক যে কি প্ৰকাৰে মাতৃক এইদৰে এটা ঘটনা সংঘটিত কৰা হ'ল হত্যাকাণ্ডৰ নিচিনা ঘটনাক ৰূপ দিয়াবলৈ চেষ্টা চলোৱা হ'ল কিন্তু গোটেই কথাটো যেতিয়া শেষলৈ চোৱা যায় আজিৰ দিনলৈ তেতিয়াহ'লে আজি আমি লক্ষ্য কৰিছিলো যে বিস্ফোৰণৰ সন্মুখতে পুৱাৰে পৰা বন্দা পৰি থকা পিতৃগৰাকীয়ে আনকি কন্যাৰ বাবে খাদ্য লৈ আহিছিল কন্যাৰ বাবে পিন্ধা পোছাক লৈ আহিছিল আৰু সেই খাদ্য খাই সেই পোছাক পিন্ধি কিন্তু কিছুসময় পূৰ্বে আদালতলৈ ৰাওনা হৈছে তানিয়া আৰু এই মুহূৰ্তত আদালতৰ ফালৰ পৰা ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰাৰ আমি খবৰ লাভ কৰিছো গতিকে যদি চোৱা যায় তিনিটা দিন ধৰি সুদীৰ্ঘ তিনিটা দিন আৰক্ষীয়ে বহু চেষ্টা চলালে যে কিয় এই ধৰণৰ এটা ঘটনা কন্যাই নিজ মাতৃক হত্যা কৰাৰ নিচিনা ঘটনা সংঘটিত কৰিলে কিন্তু কোনো এটা হত্যাকাণ্ডটোৰ মটিভ কিন্তু আৰক্ষীয়ে উলিয়াবলৈ সক্ষম নহল অৰ্থাৎ কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়া আইঅ' যিগৰাকী আমি জানো যে ইনভেষ্টিগেচন অফিচাৰ প্ৰথমতে যিখিনি কথা কৈছিলে যিখিনি কথা তেওঁ দেউতাকৰ বিৰুদ্ধে কৈছিলে সেই কথা আকৌ তেওঁ দ্বিতীয়বাৰ নকলে আৰু তেওঁক সোধোৱা সময়ছোৱাটো নিশ্চয় কিন্তু আমি প্ৰথম অৱস্থাত কোনো অনুশোচনা বা কোনো অনুতপ্ত হোৱাৰ কিন্তু আমি মুখমণ্ডলৰ আমি চিহ্ন দেখিবলৈ সক্ষম হোৱা নাছিলোঁ কিন্তু আজি যদি আমি যিটো খবৰ আৰক্ষীৰ পৰা লাভ কৰিছোঁ যে যোৱা নিশাৰে পৰা আজি দুপৰীয়া পৰ্যন্ত তানিয়াই কেৱল লকআপৰ ভিতৰত কেৱল কান্দিছে কেৱল উচুপি উঠিছে হয়তো মাতৃলৈ মনত পৰিব পাৰে বা গোটেই ঘটনাক লৈ তেওঁ অনুতপ্ত হ'ব পাৰে এই ধৰণৰ এটা কথা আশংকা কৰিব পাৰি কিন্তু আচৰিত আমি দেখিছোঁ যে যিগৰাকী দুৰ্ভগীয়া পিতৃ একমাত্ৰ কন্যাৰ আজি ধৰণৰ পৰিস্থিতি দেখি পিতৃগৰাকী নিজে কৈছে যে আৰক্ষীৰ ওচৰলৈ গৈ আহ্বান জনাইছে যে মোৰ কন্যাক উভতাই দিয়ক মই কোনো ধৰণৰ গোচৰ দিব নিবিচাৰো কিন্তু এটা জঘন্য অপৰাধ নিজৰ মাতৃক কন্যাই হত্যা কৰাৰ নিচিনা এটা ঘটনা সংঘটিত হ'ল আৰু এই জঘন্য ঘটনাটোক লৈ আৰক্ষীয়ে অৱশেষত যিটো তেওঁলোকৰ কেছ ডায়েৰী সেই কেছ ডায়েৰীত কিন্তু যিটো মাৰ্ডাৰ অৰ্থাৎ যিটো মটিভ থাকে সেই মটিভটোত কিন্তু তেওঁলোকে কোনো ধৰণৰ এটা শব্দও কিন্তু আৰক্ষীৰ মূৰত দেখিবলৈ সক্ষম হোৱা নাই হয়তো আৰক্ষীয়ে বাট চাইছে যাতে এখন সক্ৰিয় এটা মজবুত এখন কেছ ডায়েৰী অথবা চাৰ্জশ্বীট প্ৰস্তুত কৰাৰ ক্ষেত্ৰত ফৰেনচিকত যিসমূহ সামগ্ৰী প্ৰেৰণ কৰা হৈছে সেই সামগ্ৰীসমূহৰ ৰিপৰ্ট যেতিয়া আহিব তেতিয়া হয়তো কোৰ্টত সেইসমূহ তথ্য প্ৰমাণে আৰক্ষীৰ বাবে এটা মজবুত কেছ ডায়েৰীলৈ ৰূপান্তৰিত হ'ব যাৰ বাবে তানিয়াক শাস্তি প্ৰদানৰ ক্ষেত্ৰত যাতে আইনৰ ওপৰত বাধ্য কৰাব পাৰে আৰক্ষীয়ে তাৰ প্ৰতি লক্ষ্য ৰাখিছে কিন্তু আজি অনুতপ্ত তানিয়া জেললৈ এই মুহূৰ্তত প্ৰেৰণ কৰা হৈছে গতিকে জেলত থকাৰ পিছত পুনৰ এই গোচৰৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আদালতৰ মজিয়াত পৰৱৰ্তী সময়ত নিশ্চয় লক্ষণীয় হ'ব তেওঁৰ মুখেৰে কি ভাষ্য ওলায় ধন্যবাদ দীপাংকৰ জ্যেষ্ঠ নাগৰিকৰ বাবে আজি এটা বিশেষ দিন আজিৰ দিনটোতে চৰ্চালৈ আহিছে তেজপুৰৰ এটা অতি পুৰণি অনুষ্ঠান 1930 চনতে প্ৰতিষ্ঠা লাভ কৰিছিল তেজপুৰৰ তৰুণ অসম সংঘ সেই সময়ৰ একাংশ বৌদ্ধিক চিন্তা চেতনাৰে পুষ্ট সচেতন লোকে জন্ম দিছিল তৰুণ অসম সংঘৰ প্ৰায় 94 বছৰ গৰকা এই অনুষ্ঠানটোৰ জন্মৰ আঁৰত আছিল দেশপ্ৰাণ লক্ষীধৰ শৰ্মাৰ দৰে বিশিষ্ট ব্যক্তি অসমৰ ক্ৰীড়া সাহিত্য সাংস্কৃতিক সামাজিক ক্ষেত্ৰখনলৈ তৰুণ অসম সংঘই আগবঢ়াই আহিছে অনবদ্য অৱদান যদিওবা এই বৃহৎ অনুষ্ঠানটোৰ নাম তৰুণ অসম সংঘ ইয়াৰ বেছিভাগ সদস্য 50ৰ পৰা 60 ঘৰ গৰকা সাংস্কৃতিক নগৰী তেজপুৰৰ অন্যতম অগ্ৰণী অনুষ্ঠান তৰুণ অসম সংঘত জ্যেষ্ঠ নাগৰিকসকল সমবেত হৈ সোঁৱৰিলে পুৰণি স্মৃতি প্ৰতিগৰাকী সদস্য জন্ম লগ্নৰে পৰা বৰ্তমানলৈকে বহু ঘাট প্ৰতিভাঘাটৰ বিষয়ে ব্যক্ত কৰিলে অনুভৱ শতবৰ্ষৰ যিটো 2-3 বছৰৰ পিছত আহি আছে তাৰ কাৰণে আমি
ইতিমধ্যে এটা ব্যৱস্থা হাতত লৈছিল যে তেজপুৰৰ এখন সামগ্ৰিক বুৰঞ্জী, সামগ্ৰিক বুৰঞ্জী বুলিতে ইয়াত অকল ৰাজনীতিৰ কথাই নাথাকে, তেজপুৰৰ ইণ্ডাষ্ট্ৰী, তেজপুৰৰ এগ্ৰিকালচাৰ, তেজপুৰৰ কালচাৰ আৰু তেজপুৰৰ অন্যান্য যিবিলাক সামগ্ৰিকভাৱে সকলো দিশ সামৰি পেলাই এখন পূৰ্ণাংগ তেজপুৰৰ বুৰঞ্জী প্ৰস্তুত কৰি উলিয়াবৰ কাৰণে ইতিমধ্যে অৰুণসম সংঘৰ নেতৃত্বত কিছু কাম আগবাঢ়িছে আৰু অহা দুই তিনি বছৰৰ ভিতৰত এই কামে পূৰ্ণতা লাভ কৰিব বুলি আমি ভাবোঁ। কেৰালাৰ ৰাজ্যপালে এটা অনুষ্ঠানত চাকি জ্বলোৱাৰ সময়ত ঘটিল এটা অঘটন। চাকি জ্বলোৱাৰ সময়ত তেওঁৰ পিন্ধা কাপোৰত জুই লাগে। ৰাজ্যপাল আৰিফ মহম্মদ খান গৈছিল এটা অনুষ্ঠানলৈ। মহাত্মা গান্ধীৰ প্ৰতিকৃতিত ফুল আগবঢ়াই তেওঁ চাকি জ্বলাবলৈ লৈছিল। অসাৱধানবশতঃ হঠাৎ তেওঁৰ কাপোৰত জুই লাগে। অৱশ্যে ভয়ংকৰ বিপদৰ পৰা তেওঁ ৰক্ষা পৰিছে। জুই নিৰ্বাপিত হোৱাত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় তেওঁ। এয়া দেখুৱাইছোঁ ভিজুৱেল আমি। তেওঁ চাকি জ্বলাবলৈ গৈছিলে আৰু হঠাৎ তেওঁৰ কাপোৰত জুই লাগে। কাপোৰত জুই লগাৰ পিছত সেইখিনি সময়ত অৱশ্যে সকলোৱে সহায় কৰাত জুই নুমুৱাবলৈ সক্ষম হয়। বেছি একো বিশেষ একো অঘটন সংঘটিত নহ'ল। সৌভাগ্যক্ৰমে সকলো ৰক্ষা পৰিছে, ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিছে আৰু আঘাতপ্ৰাপ্ত হৈছে সামান্য। ভয়ংকৰ বানত বিধ্বস্ত হিমালয়ান দেশ নেপাল। নেপালত হোৱা বান ভূমিস্খলনৰ ফলত এই পৰ্যন্ত মৃতকৰ সংখ্যা 220 জনলৈ বৃদ্ধি পাইছে। বানপানীৰ লগতে ভূমিস্খলনে চুবুৰীয়া ৰাষ্ট্ৰ নেপালক যেন ধ্বংসস্তূপত পৰিণত কৰিছে। আনহাতে নেপালৰ পৰা অহা পানীয়ে উত্তৰ আৰু পশ্চিম বিহাৰতো বিধ্বংসী ৰূপ ধাৰণ কৰিছে। যোৱা 3-4 দিন ধৰি ধাৰাবাহিকভাৱে হোৱা ধাৰাসাৰ বৰষুণে নেপালত ব্যাপক বিধ্বংসী ৰূপ ধাৰণ কৰিছে। বান ভূমিস্খলনত 150 লোক আহত হোৱাৰ লগতে সন্ধানহীন হৈ আছে আন কেইবাজনো লোক। সাহায্য আৰু উদ্ধাৰ অভিযানত নেপাল সেনা, আৰক্ষী আৰু সশস্ত্ৰ বাহিনীৰ লোকে এই পৰ্যন্ত 500+ লোকক দুৰ্দশাগ্ৰস্ত অঞ্চলৰ পৰা উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰিছে। বান ভূমিস্খলনৰ বাবে ৰাষ্ট্ৰ ঘাইপথকে ধৰি বহু পথ বন্ধ হৈ পৰাত অত্যাৱশ্যকীয় সামগ্ৰীৰো নাটনিৰ সৃষ্টি হৈছে। আনহাতে ধাৰাবাহিক বৰষুণৰ বাবে বহু অঞ্চলত ব্যাহত হৈছে উদ্ধাৰ অভিযান। স্বচ্ছ ভাৰত অভিযানৰ 10ম বৰ্ষপূৰ্তি উপলক্ষে ৰিলায়েন্স জিঅ'ৰ বিশেষ অভিযান। অসমত স্বচ্ছতা হি সেৱা 2024 শীৰ্ষক অভিযানেৰে আয়োজন কৰে ৰিলায়েন্স জিঅ'ই। সমগ্ৰ অসমৰ 500ৰো অধিক জিঅ' কৰ্মচাৰীয়ে এই স্বচ্ছতা অভিযানত অংশগ্ৰহণ কৰে। ৰিলায়েন্স জিঅ'ৰ কৰ্মচাৰীসকলে অসমৰ মুঠ 26খন চহৰত একেলগে একে সময়তে স্বচ্ছতা অভিযানৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। সমাজত স্বচ্ছতা আৰু বহনক্ষম আৱৰ্জনা ব্যৱস্থাপনা শক্তিশালী কৰাৰ উদ্দেশ্যে ৰিলায়েন্স জিঅ'ই গ্ৰহণ কৰা এই কাৰ্যসূচীত ৰিলায়েন্স জিঅ'ৰ 500ৰো অধিক কৰ্মচাৰী ভাগ লয়। ৰিলায়েন্স জিঅ'ই ৰাজহুৱা স্থানসমূহৰ আৱৰ্জনা নিষ্কাশন, পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখিবলৈও সজাগতা কাৰ্যসূচী গ্ৰহণ কৰে। নগৰ অঞ্চলৰ সমান্তৰালকৈ গাঁও অঞ্চলতো এই কাৰ্যসূচী চলোৱা হয়। লগতে ৰাজহুৱা স্থানৰ সৌন্দৰ্য বৰ্ধন, পৰিষ্কাৰ পৰিৱেশ বজাই ৰখাত গুৰুত্ব দিয়ে। নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে ৰহা সমষ্টিৰ অন্তৰ্গত বেবেজীয়া ডিমৌ বাংঠাই গাঁও পঞ্চায়তত আজি উপস্থিত হয় অসম বিধানসভাৰ প্ৰাক কলন কমিটিৰ এটা দল। ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ অধ্যক্ষতাত অহা দলটোৱে ডিমৌ বাংঠাই গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ, পঞ্চায়ত কাৰ্যালয় লগতে অংগনবাড়ী কেন্দ্ৰ পৰিদৰ্শন কৰে। লগতে অসম বিধানসভাৰ প্ৰাক কলন কমিটিৰ অধ্যক্ষগৰাকীয়ে কয় যে নগাঁও জিলাৰ প্ৰতিটো সমষ্টিৰ প্ৰতিটো বিভাগৰ প্ৰকল্পসমূহ পৰ্যবেক্ষণ কৰি অনাগত সময়ত ৰহা সমষ্টিৰ ৰাইজে বছৰ বছৰ ধৰি ভুগি অহা খহনীয়াৰ সমস্যা প্ৰতিৰোধৰ বাবে বিধানসভাৰ মজিয়াত প্ৰস্তাৱ আগবঢ়াব। এষ্টিমেট কমিটিৰ অধ্যক্ষ প্ৰশান্ত ফুকন ডাঙৰীয়া আছে, তেওঁৰ লগত পোনে পোনে কথা পাতিম। যিটো ঘৰ, সেই ঘৰটো আজি ইয়াত আমি চালোঁ আৰু এনেকৈ কৰি আমি বহুত ধৰণে চাইছোঁ। এতিয়া আমি অংগনবাড়ী চেণ্টাৰবিলাকে চাইছোঁ, PNRD ডিপাৰ্টমেণ্টে অংগনবাড়ী পুৰণা চেণ্টাৰ যিবিলাক বনাইছে সেইবিলাকো আমি চাইছোঁ।
ৰাস্তা চাইছোঁ, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট প্ৰায় আমি 12-13টা ডিপাৰ্টমেণ্ট আজি গোটেই দিনটোত আমি পৰ্যবেক্ষণ কৰিম। তাৰপিছত আমি গধূলি মিটিং কৰি আমি ইয়াত এটা ওপৰত ৰিপৰ্ট দিম। এই ৰিপৰ্টটো আপোনালোকৰ আগত আমি ক'ব নোৱাৰোঁ, আমি এছেম্বলিত এইটো লে কৰিম, এছেম্বলিত প্ৰতিবেদন হিচাপে ইয়াত ওলাব। আমি ক'ৰবাত কিবা দুটা এটা যদি ভুলো দেখিছোঁ কি কৰিছোঁ, তো আমি প্ৰতিবেদন আকাৰত দিম। কিন্তু এজ এ হ'ল যিটো পিকচাৰ আমি দিছোঁ, যিটো ট্ৰেণ্ড, এই ট্ৰেণ্ডটো যথেষ্ট ভাল, কাম কৰাৰ এটা পৰিৱেশ চবেই গঢ়ি তুলিছে আৰু ইয়াতো এটা যথেষ্টখিনি ভাল হৈছে। বৰ্তমান আপোনালোকে ৰহা সমষ্টিত আছে, ৰহা সমষ্টিত ক'ত ক'ত আচলতে ৰহা সমষ্টি বুলি আমি নাচাওঁ, আমি এই ডিপাৰ্টমেণ্টবিলাক চাই য'ত য'ত আছে, য'ত য'ত আমি চাব খোজোঁ তেখেতসকলে আমাক লিষ্টখন দি দিয়ে, আমি ৰেণ্ডম চাওঁ। গোটেইবিলাকতো চাব নোৱাৰোঁ, আমি নিজৰ ইচ্ছাৰে যিখিনি আমি চাব খোজোঁ, এই ঘৰটো চালোঁ, আমি ক'ত ক'ত চাব লাগে তেনেকৈ চালোঁ। এতিয়া পঞ্চায়ত অফিচ চালোঁ, ইয়াৰ আগতে আমি অংগনবাদী চেণ্টাৰ চালোঁ, তাৰ আগতে অংগনবাদী চেণ্টাৰ পুৰণাবিলাক আকৌ 15 ফাইনেন্সত যে বনাইছে সেইটোও চালোঁ, ওচৰতে খহনীয়া এটা হৈ আছিলে সেইটোও চালোঁ, সেইবিলাক ওপৰত তেনেধৰণে আমি প্ৰতিবেদন দাখিল কৰিম। হয়, ধন্যবাদ। এয়া আছিলে এছটিম কমিটিৰ অধ্যক্ষ প্ৰশান্ত ফুকন ডাঙৰীয়া, আৰু এগৰাকী সদস্য তথা বিধায়ক আমিনুল হোসেন ডাঙৰীয়া আছে। মই তেওঁৰ কথা শুনি কি ক'ব, চেয়াৰমেন প্ৰশান্ত ফুকন ডাঙৰীয়াই তেখেতে কথাখিনি ক'লেই, সেইখিনিয়ে কথা। আৰু আমাৰ কথা হ'ল, আমি প্ৰথম বৰহমপুৰ সমষ্টিত কেইটামান স্কীম চালোঁ, তাৰপিছত নগাঁও সদৰ সমষ্টিত কেইখনমান চোৱা হ'ল, বৰ্তমান ৰহা সমষ্টিত আছোঁ। ইয়াৰ পৰা গৈ আমাৰ যিটো পুৰণা বটদ্ৰৱা সমষ্টি আছে, এই বটদ্ৰৱা সমষ্টি বৰ্তমান ঢিং সমষ্টি, তাতো চোৱা হ'ব। তাৰপিছত আকৌ ৰূপহী চামগুৰি, মানে এটা সমষ্টিত বহুত ডিপাৰ্টমেণ্টৰ কাম থাকে, চবতে চাব নোৱাৰি ৰেণ্ডমলি। মুঠৰ ওপৰত আমি সমষ্টিকেইটা কভাৰ কৰাৰ কাৰণে ট্ৰাই কৰিম। এতিয়ালৈকে মোটামুটি কিছুমান কাম আমি সন্তোষজনক পালোঁ, হয়তো দুই এটা কামত অলপ যদি আমি ত্ৰুটি বিচ্ৰুতি পাইছোঁ, লগে লগে আমি এই বিভাগীয় বছ যিজন আছে ডিষ্ট্ৰিক্ট অফিচাৰ বা ইঞ্জিনিয়াৰ, তেওঁলোকক লগে লগে আমি কৈ দিছোঁ এইটো কাৰেকশ্যন কৰিবলৈ। আৰু সেইখিনি আমাৰ এছেম্বলি ৰিপৰ্টাৰে নোট কৰি গৈ আছে, সেইখিনি আমাৰ ৰিপৰ্টত যাব। তাৰপিছত সেই ৰিপৰ্টত এছেম্বলিত লে কৰাৰ পিছত তাৰ ওপৰত প্ৰত্যেক বিভাগে এইখিনি তেওঁলোকে চাব, আৰু যাতে গোটেইখিনি এজ পাৰ এষ্টিমেট, আমাৰ যিহেতু এষ্টিমেট কমিটি, সকলো কাম এষ্টিমেট মতে কৰিব লাগে, যাতে এষ্টিমেট ক'তো মানে ভায়োলেট নহয়। পৰ্যটকৰ বাবে মুকলি হ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বাগৰি বনাঞ্চলৰ দুৱাৰ মুখত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ফিটা কাটি মুকলি কৰে ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটন বৰ্ষ। লগতে উপস্থিত থাকে কৃষিমন্ত্ৰী অতুল বৰা, পৰিবহণ মন্ত্ৰী কেশৱ মহন্ত, সাংসদ কামাখ্যা প্ৰসাদ দাসা, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালককে ধৰি বহু গণ্য মান্য ব্যক্তি। বাগৰি বনাঞ্চলৰ লগতে মুকলি কৰা হয় কঁহৰা আৰু বুঢ়া পাহাৰ বনাঞ্চলো। জীপ ছাফাৰীৰে আৰম্ভ 2024-25 পৰ্যটন বৰ্ষ। দুৱাৰ মুকলিৰ পিছতে জীপ ছাফাৰী কৰে মন্ত্ৰীকেইগৰাকীয়ে। এই অনুষ্ঠানতে মুকলি কৰা হ'ল নতুনকৈ নিৰ্মাণ কৰা ইক'শ্বপ, য'ত পৰ্যটকৰ বাবে উপলব্ধ হ'ব টুপি, জেকেট, টি চাৰ্টকে ধৰি পৰ্যটকে ক্ৰয় কৰিব পৰা বিভিন্ন সামগ্ৰী। পৰ্যটকৰ বাবে মেৰামতি কৰা হৈছে কাজিৰঙাৰ অন্তৰ্ভাগৰ পথ, পৰ্যটকে চাব পৰাকৈ সাজু কৰা হৈছে চিতল মাছৰ জলকেলি, উপভোগ কৰিব পৰা ডুঙা টাৱাৰ আৰু বিমলী পথ। এইবাৰ পৰ্যটকৰ সুবিধাৰ বাবে হাইকিং, ট্ৰেকিং, পক্ষী নিৰীক্ষণ, চাইকেল চলোৱা পথৰো সংযোজন কৰা হৈছে। মিহিমুখৰ পৰা দফলাং হৈ বৈজামাৰীলৈ জীপ ছাফাৰীৰ ব্যৱস্থা কৰাৰ লগতে বুঢ়া পাহাৰৰ দিফলু নদীলৈ জীপ ছাফাৰীৰ ব্যৱস্থা কৰিছে উদ্যান কৰ্তৃপক্ষই। ইফালে 1 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব হাতী ছাফাৰী। ইয়াৰে সৈতে বাতৰি পাবি দিয়ালৈছোঁ। নমস্কাৰ।